সঞ্জিত দাসৰ ৰচনা আৰু প্ৰাণজিৎ দাসৰ আবৃত্তিৰে মাই ডিয়াৰ এক্স প্ৰাক্তন প্ৰেমিক। মাই ডিয়াৰ এক্স প্ৰাক্তন প্ৰেমিকা, তুমি এইটো আছিলা সপোনৰ পমখেদা মোৰ কলিজাৰ প্ৰতিটো উশাহ, তুমি এইটো আছিলা মোৰ হেঁপাহৰ ৰামধেনুখন তোমাৰ চকুজুৰিলৈ চালে মোক ভাল পোৱাৰ বৰষুণ যাকে তিয়াই প্ৰতাৰণাৰ ৰংবোৰ মোৰ দুচকুত ছটিয়াই তুমি যিদিনাখন আঁতৰি গৈছিলা সেইদিনাই মোৰ লগৰীয়া হৈছিল সুৰ নথকা এটি বাঁহী, তাৰ চিগা এখন গীতা। মই নিজকে হেৰুৱাই পেলাইছিলো নিসংগতাৰ মাজত, নিস্তব্ধতাৰ মাজত, শূন্যতাৰ মাজত, এন্ধাৰৰ মাজত। কিন্তু এতিয়া নহয় তেনেকৈ। এতিয়া জোন বেলি তৰা আকাশ পাহাৰ বতাহ মোৰ লগৰীয়া। আৰু কি জানা, আজিকালি সময় পালে তোমাৰ কথাৰ পৰিৱৰ্তে নৈখনৰ সৈতে, পথাৰখনৰ সৈতে, মুকলি আকাশখনৰ সৈতে মোৰ মনৰ কথাবিলাক পাতো। মাই ডিয়াৰ এক্স প্ৰাক্তন প্ৰেমিকা, তুমি এইটো কৈছিলা তুমি মোৰ সৈতে সাজিবা সপোনৰ কাৰেণ্ট, তাত ৰাখিবা তুমি ভাল পোৱা মৰম নামৰ নীলা চৰাই আছে। ক'ত গ'ল তোমাৰ সেই প্ৰতিশ্ৰুতি? মাই ডিয়াৰ এক্স প্ৰাক্তন প্ৰেমিকা, আকৌ এবাৰ ধন্যবাদ মোক মুক্ত জীৱন এটা দিয়াৰ বাবে। তোমাৰ বন্দী পিঞ্জৰাত সোমাই থাকি নিজকে যেন বন্দিত্বৰ পৰিচয় দিছিল, হেৰুৱাই পেলাইছিলো বন্ধুত্বৰ সম্পৰ্কবোৰ, মা দেউতাৰ মৰমবোৰ, ভনীজনীৰ নিস্বাৰ্থ মৰম আৰু ভাল পোৱাবোৰ। নিজকে যেন যান্ত্ৰিক হৈ পৰিছিল তোমাৰ নিচা প্ৰেমত হাবাথুৰি খাই, সম্পৰ্ক হেৰুৱাইছিলো পৃথিৱীৰ সৈতেও। মাই ডিয়াৰ এক্স প্ৰাক্তন প্ৰেমিকা, এতিয়া ৰাতিবোৰত তোমাৰ সপোন নেদেখো, এতিয়া দেখো জোন বেলি তৰাৰ নাচোন, আকাশৰ সৈতে মেঘৰ ধেমালিবোৰ, মেঘবোৰ বৰষুণ হৈ পৃথিৱীলৈ নামি আহা। আৰু এটা শুনা, আজিকালি মোৰ ডায়েৰীৰ উকা পৃষ্ঠাবোৰ তোমাৰ নহয়, এতিয়া মোৰ কলমে লিখে মাথো জোন বেলি তৰা আকাশ পাহাৰ নদী সাগৰক লৈ কবিতা। মাই ডিয়াৰ এক্স প্ৰাক্তন প্ৰেমিকা, বহুত বহুত ধন্যবাদ তুমি মোক এটা মুক্তি জীৱন দিয়াৰ বাবে।